সেইটো সময় কেতিয়াও নাহক, যিটো সময়ত কাষত তুমি নাথাকিবা। কি জানা, ভয় লগা পল সেইটোৱে হওক যিটো পলত মই হেৰাই যাম। কতা, আজিচোন মনৰ ভাববোৰ কবিতা কবিতা যেনহে লগা হ'ল। একো নাই দিয়া, গুচি গ'লা ভালেই হ'ল। এতিয়া মাথো ব্যস্ততাৰ লগৰী হোৱা তুমি, নহ'লে মোৰ লগত কটোৱা স্মৃতিবোৰে আমনি কৰিবগৈ পাৰে তোমাক, আৰু নিশাবোৰ জটিল কৰিবগৈ পাৰে সঘনে। ধেমালি ধেমালিতে আজি বহু কথাই সঁচা হ'ল। সেই যে তুমি কোৱা, মই নহ'লে তুমি পাৰিবানে থাকিব জীৱনত অকলে অকলে? মই পাৰিছোঁ আজি জানা, কিন্তু অকলে বুলি ক'লে বেয়া হ'ব, কাৰণ তুমি এৰি যোৱা স্মৃতিবোৰ আৰু নিখংগতা মোৰ লগৰী। মাথো আজি মোৰ কবিতাবোৰৰ শিৰোনামত তুমি যোনি নাই। যৌৱনৰ বাসনাৰ পৰা যেতিয়া মুক্ত হ'বা, সেইদিনা বুজি উঠিবা তিতা তিতা লগা পলবোৰে এদিন মিঠাৰ সোৱাদ জগায়, আৰু সকলো সুখৰ অন্তত কেতিয়াবা যদি মোলৈ মনত পৰে, তেতিয়া তোমাৰ পদূলিৰ সেই সোণাৰুজোপাক সুধিবা দিনটোৰ এবাৰ দেখা কৰিবলৈ কিমানবাৰ মই তৃষ্ণাটোৰ দেহটোলৈ থিয় দিওঁগৈ, আৰু সুখৰ বতাহ যাক কেতিয়াবা যদি অচিন দেশলৈ উৰা মাৰিব খোজে, তেতিয়া সুধিবা মুখল ধৰা বৰষুণ যাকক যে যন্ত্ৰণাৰ কিমান ৰাতি মই কটাইছোঁ তুমি বিহীনত অকলে।